হাই ফ্ৰেণ্ডছ, কি খবৰ? নিশ্চয় সকলোৰে ভালেই আৰু মোৰো ভাল। মই আছোঁ এতিয়া হাজবেণ্ডৰ ঘৰত আৰু বহুদিন হ'ল আপোনালোকৰ ওচৰত একো ভিডিঅ' দিব পৰা নাই, কাৰণ মই ওলাই যোৱা নাই যিহেতু কৰোণাৰ সময়। সেইকাৰণে ভয়ো লাগে, ফাৰ্ষ্ট ড'জ লৈছোঁ যিহেতু অলপ ৰিস্ক হৈ আছে ওলাই যাবৰ কাৰণে। কাপোৰকেইযোৰো এনেই পৰি আছে, ক'তো পিন্ধাও হোৱা নাই। সেইকাৰণে ভাবিলোঁ মোক জোৰোণত দিয়া কেইযোৰমান কাপোৰ আপোনালোকক দেখাওঁ। মানে যিকেইযোৰ দৰাৰ ফালৰ পৰা দিছিলে সেইকেইযোৰ কাপোৰটো একেবাৰে হাতেদিয়ে চোৱা নাই বুলিয়ে ক'ব পাৰি। সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখাওঁ কাপোৰকেইযোৰ। গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মই কাপোৰবিলাক গোটেই ইয়াতে বিছনাত ৰেডি কৰি লৈছোঁ। এতিয়া এইযোৰ দেখাম, এইযোৰ অৰেঞ্জ কালাৰত, দুটা কালাৰত শ্বাইনিং আছে আৰু ভিতৰত সৰু সৰু ফুল আছে। এয়া এনেকুৱা পিন্ধিলে বহুত ভাল লাগে কাপোৰযোৰ। এইখন ইয়াৰে মেখেলা, এইখন কাপোৰযোৰ আনোতে গোটেইবিলাক ৰেডি হৈ আছে। এইবিলাক এই দহি কথা এইবিলাক গোটেইখিনি ৰেডি কৰা আছিলে, আমি জাষ্ট কাপোৰযোৰ কিনি আনিছোঁ। এইযোৰ এযোৰ দিছে, তাৰপিছত এইযোৰ এযোৰ। ইয়াৰে ব্লাউজ পিচটো পিংক কালাৰ হয়, ৰাণী পিংক কালাৰ। এইটো আৰু এইখন ইয়াৰে চাদৰ, ইয়াতে হোৱাইট গুণাৰ কাম কৰা আছে। মোবাইলত কালাৰটো অলপ বেলেগ আহিব পাৰে, এইটো স্কাই ব্লু কালাৰ হয়। কাপোৰযোৰ বহুত হেভি, মই অকণমান লৈ দেখাই দিছোঁ, অলপ জুম কৰি দিবা। কাপোৰকেইযোৰ পিন্ধা হোৱাই নাই এতিয়াও। এইখন ইয়াৰে মেখেলা, কাপোৰযোৰৰ ওজন কিন্তু বহুত আছে যিহেতু গোটেইখিনি গুণাৰে কাম কৰা, বগা হোৱাইট গুণাৰে কাম কৰা, সেইকাৰণে অলপ ওজনটো বেছি। এইযোৰ মেইন শ্বিট, ইয়াৰে এইটো ব্লাউজ পিচ। এইখন চাদৰ, চাদৰখনত অৱশ্যে দহি গোঁঠা নাই কাৰণ এবছৰ নোহোৱাকৈ দহি গুঠিব নাপায় বুলি কয় কিছুমানে, সেইকাৰণে দহিটো গুঠি দিয়া নাই, এবছৰ হোৱাৰ পিছত গুঠিব লাগিব। এইখন চাদৰ আৰু এইখন ইয়াৰে মেখেলা। এয়া তাৰপিছত এইযোৰ এযোৰ, এইযোৰ আৰু হোৱাইটযোৰ প্ৰায় একেই। এইযোৰ অকণমান গ'ল্ডেন টাইপৰ, গোটেই গুণা ৱৰ্ক আছে। এইযোৰ মোৰ ৰিচেপশ্যনৰ দিনা পিন্ধিছিলোঁ, বিয়াৰ দিনাখন পিন্ধিছিলোঁ দুপৰীয়া সময়ত। এইযোৰ ইয়াতে সৰু সৰু ফুল আৰু মীনা কৰা আছে, ৰেডে দি এইবিলাক মীনা কৰা আছে। এইখন ইয়াৰে মেখেলা, ইয়াৰে ব্লাউজ পিচটো মই চিলাই কৰা নাই, ইয়াৰে মই ৰেডিমেড কাপোৰ আনি পেলাই মই এটা বেলেগ ব্লাউজ বনাইছোঁ, সেইটো আপোনালোকক। কালাৰটো যিহেতু অলপ কম কালাৰ, পাতল কালাৰ, সেইকাৰণে মই ইয়াৰে মেটচিং কৰি এই ব্লাউজটো চিলাই কৰিছোঁ। যিহেতু ইয়াতে ৰেডেৰে মীনা কৰা আছে, সেইকাৰণে মই এইটো কাপোৰ আনি পেলাই ব্লাউজ চিলাই কৰিছোঁ। নহ'লে এইটোৰ লগত এই পাতল কালাৰটো পিন্ধিলে সিমান এটা ভাল নেদেখি, সেইকাৰণে মই এই ৰেড ব্লাউজটো ইয়াৰ লগত মেটচিং কৰি পিন্ধিছোঁ। এইটো এইটো এই বেক চাইডটো মই ইয়াৰ ডিজাইনত চিলাই কৰিছোঁ।
নেক্সট আহিছে এইটো, এইখন আনাকাটা চাদৰ। এয়া শ্ৰাদ্ধত পিন্ধিবৰ কাৰণে দিছিলে, দৰাৰ ফালৰ পৰা দিব লাগে আনাকাটা চাদৰখন। এইখন তাৰে মেখেলা, এইখন মেখেলা পিন্ধিছিলোঁ আৰু এইখন চাদৰ লৈছিলোঁ। এইখন এইযোৰ এযোৰ মিক্স পাট, কালাৰটো হৈছে বহুত মৰম লগা কালাৰ। এছ কালাৰৰ এখন মেখেলা, এখন চাদৰ। এইযোৰ এযোৰ কাপোৰযোৰ চিলাই কৰা হোৱাই নাই। এইযোৰ এযোৰ কালাৰটো পিঁয়াজি কালাৰ, ক'তো যোৱা হোৱা নাই কাৰণে কাপোৰকেইযোৰ এনেই পৰি আছে, চিলাই কৰিবও দিয়া নাই। গোটেইখিনি খুলি নিদিলোঁ আৰু জাপিব বহুত দিগদাৰ। এইটো ব্লাউজ পিচ, এইখন মেখেলা, এইখন অৱশ্যে ছিংগুল মেখেলা। ইয়াৰে লগত চাদৰখন মোৰ মাৰ ঘৰত আছে। এইখন যেতিয়া গা কইনাক গা ধুওৱা হয় তেতিয়া দৰাৰ ফালৰ পৰাই দিয়া হয় ড্ৰেছটো, সেই তাৰে এইখন মেখেলা, ছিংগুল মেখেলা। এইখন পিন্ধি মই কলৰ ঘৰত গা ধুইছিলোঁ। এইযোৰ এইযোৰ মই জোৰোণৰ দিনাখন পিন্ধিছিলোঁ। এইযোৰ মই ঘৰত লোৱা আছিল, এইযোৰ মই ঘৰত লোৱা আছিলে, মাৰ ঘৰৰ পৰা লৈছিলোঁ এইযোৰ। আৰু মাৰ ঘৰৰ পৰা লোৱা কেইযোৰ তাতে আছে কাৰণ মই ইয়াতে লৈ নাহিলোঁ। এইকেইযোৰ আগতে পিন্ধি শেষ কৰিব লাগিব, তাৰপিছত সেইকেইযোৰ আনিম। এইটো ব্লাউজ পিচ, ব্লাউজ পিচটো ডিজাইনত চিলাই কৰা হৈছে। এইযোৰ ঘিচা ৰাফিউজৰ কাৰণে দিছিলে। মোৰ মেকআপৰ বস্তুখিনি যিখিনি মোক জোৰোণত দিছিলে, এইটো বক্সটো দেখিবই বহুত ধুনীয়া, একদম কাঠৰ নিচিনা লাগে, কিন্তু কাঠৰ নহয়। এইটো এইটো লক ছিষ্টেমো আছে, এইটো বস্তু এনেকৈ খোলে। এইয়া প্ৰথমতে দেখাম মই মোৰ সেন্দুৰখিনি, এইখিনি মোৰ সেন্দুৰ। তাৰপিছত এইটো হৈছে ৰেভলনৰ প্ৰাইমাৰ। তাৰপিছত এইটো অৱশ্যে মই নামবিলাক ভালকৈ নাজানো কাৰণ মই আগতে এইবিলাক ইউজ কৰি পোৱা নাই, সেইকাৰণে দিছে যদিও মই কিন্তু লগাই পোৱা নাই। এইবিলাক কেনেকৈ লগায় বেলেগক সুধিব লাগিব কেনেকৈ লগায়। এনেই পৰি আছে ঘৰতে এইবিলাক। এইটো তাৰপিছত এই এটা ক্ৰীম, এইটো ৰেভলনৰে হয়। তাৰপিছত এইটো তেল, চুলিত দিয়া তেল, এইটো অৱশ্যে ইউজ নকৰোঁ কাৰণ মই নাৰিকলৰ তেলেই ইউজ কৰোঁ। তাৰপিছত এইটো হৈছে, এইটো ৰেভলনৰ মাস্কাৰা, এইটো তাৰপিছত এইটো হৈছে, এইটো ৰেভলনৰে হয়, এইটো কি বা হয়
এইটো চাগে কাজল হয়, এইটো কাজল হয় চাগে, অঁ কাজলে হয় এইটো। তাৰপিছত এইডাল, এইডাল বা কি হয় নাজানো, অঁ এইটো চাগে ইয়াতে লগোৱা হয়, এইটো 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 বস্তু। এইটো এইটো কোম্পানীটো ৰেভলনৰে হয় এইটো। তাৰপিছত এইডাল এডাল কাজল, কাজল বহুত দিছে। এইটো ছানস্ক্ৰীম লেকমিৰ। এইডাল এডাল এইটো এইটো নাজানো এইটো কি হয় বা, আপোনালোকে জানে যদি মোক ক'বচোন কি হয় এইটো। খোলাই নাই পেকেটটো মই। অৱশ্যে দামবিলাকো বহুত বহুত, এইটোৰ দাম 900, কিন্তু কেনেকৈ ইউজ কৰিব লাগে এতিয়ালৈকে হ'লে গম পোৱা নাই। এইটো ইউজ কৰিছোঁ, এইটো নেল পলিচ, ৰেভলনৰ নেল পলিচ, এইটো এইটো পুৰা লগাইছোঁ, এইটো জানো লগাব। তাৰপিছত এইটো এইটো খোপা, খোপা। তাৰপিছত এইটো, অঁ এইটো চাগে মেকআপখিনি কৰাৰ পিছত এইটো চাগে গুচাই দিয়ে মেকআপবিলাক, আইৰ মেকআপ, লিপছ, অঁ ৰিমুভাৰ এইটো। তাৰপিছত এয়া ক্লিপছ, এয়াও এইটো মানে কাটাৰ। এইখিনি আছিলে, আৰু কিছুমান বস্তু আছিলে, সেইবিলাক মই ইউজ কৰিলোঁ, শেষ কৰিলোঁ ইউজ কৰি পেলাই। এতিয়া এইখিনি বস্তু ইউজ কৰিব নাজানো কাৰণে এনেকৈ পৰি আছে। দেখাব লগা এইখিনি আছিল, আৰু কেইযোৰমান কাপোৰ অৱশ্যে দেখুওৱা নহ'ল, কাৰণ সেইকেইযোৰ মই ঘৰত এৰি থৈ আহিলোঁ। লগত যিখিনি কাপোৰ আছিলে সেইখিনিয়ে দেখালোঁ আপোনালোকক। আজিৰ ভিডিঅ' এইখিনিয়ে আছিলে। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব। আজিলৈ এইখিনিয়ে, ধন্যবাদ।